হেল্ল' গাইজ গুড মৰ্ণিং আজি চাৰি নম্বৰ দিন নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছো বৰ্তমান আছো সংগমত প্ৰয়াগৰাজ য'ত মেলা হৈ আছে ইয়াত চাওক লাখ লাখ মানুহ কৌটি লাখ নহয় কৌটি যিটো ৰাস্তাত যাতে গোটেই একদম ইউ পিখনে মানে কোটি কোটি মানুহ ইমান আছে হিচাপ নাই পঞ্চাছ টি ষাঠি কোটি মানুহ হোৱা বুলি চৰকাৰে কৈছে এইটো এটা ৰাস্তা এইটো ৰাস্তাত অকল মানুহ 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 আমি ট্ৰেইফিনি গান গৈছো জয় অসম এইটোহে আমাৰ লাগে অসম ৰাইছো অসমৰ লাভ গাইছ মানুহ চাওক মানুহ লাখ লাখ মানুহ যিমান দূৰলৈকে চাই এখন মানুহ এইফালেও মানুহে আমি অকল মানুহ চাওক বা এনেকৈ ৰছী বান্ধি বান্ধি আহিছে গ্ৰুপত আহিছে মানে হেৰাই যাব বুলি গাইছ ফাইনেল আহি পালোঁ ত্রিবেণী সঙ্গম বহুত মানুষ ভির এটা বেড়কেট বান্ধি দিয়ে আছে একদম আগুন আগুনি দিয়ে আমি পাই গেল নৌকা আছে নাও আছে নাও আছে গাই চিঠীয়া মই গা ধুবজাওঁ মোৰ ইউটিউবৰ ভিউৰ চেষ্টা সকলোৰে তাৰপিছত বন্ধুবৰ্গ ঘৰৰ পৰিয়াল সকলো কাৰণে একোৱেই আহোঁ সেৱা কৰি আহোঁ তাতে গংগা নদীত গা ধু বজাই আহোঁ মানে তিৱিনী চামত সকলোৰে কাৰণে সেৱা কৰি আহোঁ মানে কথাটো হৈছে কি এই বস্তুটো যিটো কুম্ভ মেলা হয় এশ চৌৰাল্লিছ বছৰ পিছত হৈছে আৰু তিনিটা জনমৰ পিছতহে এই মেলাটো হ'ব মই মানে ভাগ্য যে মই এইবিলাক গা ধুব আহি পাইছোঁ আৰু এতিয়া তেনেকৈ গা চা ধুই আহোঁ আৰু ইয়াৰ বিষয়ে মই এইবাৰ নাজানো মই যিখিনি জানো তেওঁ এশ চৌৰাল্লিছ বছৰৰ পিছত এই মেলাটো হৈছে আৰু এশ চৌৰাল্লিছ বা পঞ্চাছ বছৰৰ পিছতহে মানে আকৌ নেক্সট এই মেলা হ'ব গতিকে এই মেলাত মানে গা ধুৱা পোৱাটো নিজকে সৌভাগ্যৱান বুলি মই গৌৰৱ কৰিছোঁ বহুত কি ক'ম আৰু গা ধুই আহোঁ তো আমি এতিয়া চবেই গা ধুৱাই আহিলোঁ আমাৰ ঘৰ সাতটা বাৰু সাত বাৰ দু কাপোৰ পিন্ধিব লাগে এতিয়া মই গা ধুই গৈ আছো পুৰা এক পাজি পানী লৈ দিছোঁ এই দাঙিনেতে বহুত কষ্ট দহ কিলোমিটাৰমান খোজকাঢ়ি যাব লাগে তাতে গৈ আছো আৰু ভৰি কৰি পিঠাই দিছোঁ আৰু সেইফালে গাড়ী চলাবলৈ ইয়াৰ পৰা গৈ আছোঁ আজি আপোনাৰ বেনাৰছ